Hello everyone, welcome back to my channel. Punorbar holoke mo ainati video lo swagatam janaisu. Aru apnaloke jehetu kom pale je ami Delhi ahisu. So ini aru olop mane phuribo melibo karone photokke mane sudden amar plan hoil ki Delhi jao olop phuru okoman. Kon break law bohut din jehetu koto joa hoa nai hetu karone. Aru etia As a din to money any waste goal, amar din to money equine in a common bojarle ulai golo, dueta bosu loluaru, maki tenuka all of the race lolu, jetu kaliami dostamane hogol ahipua, kali ratia hipaluhi ami delhi, aru, etia was to rumote hotelote as aru homoito etia pasta bazise, godhuli hol aru, ami habislo india getaru kotuminer, hefaladi zamaru, aji, saborkan jam jetumur, delhi mu first time hoyagotemo delia hanaibaru. সেকাৰণে ভাবিলো দালিয়ে যাওঁ অলপ ফৰু তাৰ পিছত হেতু আজি দিনটোটো একো সুৱাই নহল সেকাৰণে আৰু এতিয়া মই ইউটিউবত অকমান সার্চ কৰিছিলোঁ তেতিয়া গম পালো যে দালিত মানে ইন্ডিয়া গেটৰ এতিয়া ইন্ডিয়া গেটতে মেবি কিবা লাইট শো হয় তো তাকে চাও বুলি ভাবিলো আৰু চাওচোন কৰবাত যদি যাও ঠিক আছে তেনেহলে আজি ব্লগটো আপোনালোকে চাই থাকিব আজি ব্লগটো মই ইয়াৰ পৰা এনেদৰে কন্টিনিউ কৰিম মানে এতিয়া ইভিনিং টাইমৰ পৰা কি কি হয় কি নাই কোত যাও কি কৰো গুটেখিনি আপোনালোকক দেখাম আৰু এতিয়া আছো ৰুমতে ইয়া আছে আমাৰ ৰুমটো এনেকে কৰি এবাৰ দেখাই দিছো এনেকে কৰি তো হেতু ৰুম আৰু হবি আছে বাথৰুমত এতিয়া যেতু মই ৰেডি হৈ গলো বাৰু একেবাৰে মই ইয়া পিন্ধি মেলি ৰেডি ইয়া আৰু কিন্তু হবি এটা লাগে উলবা নাই হি উলাব এতিয়া বাকি দিল্লীৰ ইমান মানে গৰম তো পোৱা নাই বাৰু আজি তো নরমাল আৰু ঠিকে আছে ওয়েদারটো সো সাই থাকক ব্লগ আৰু নতুন নতুন ভিডিও আহি আছে আপোনালোকৰ ওচৰত সো বেল আইকনটো প্রেস কৰি থবা যাতে মই যেতিয়া ভিডিওটো আপোনালোকে নোটিফিকেশন পাই যায় ঠিক আছে তেলে আহিছো তেনেহলে বাকিখিনি আপোনালোকে চাই থাকিব বাই এ ফিউ মোমেন্টস লেটার সো হ্যালো এভরিওয়ান অলপ টাইম মানে কি কম আৰু সময়টো মানে 8টা বাজিবলে হল মই এনে ব্লগিংটো স্টার্ট কৰিছিলোঁ ইভিনিং 5টা বজাত আসলে ইয়াত ইভিনিং হোৱা নাই তেতিয়া তাত ইয়াতে মানে হুনগালে সানসেট নহয়তো হে কাৰণে আৰু মই ভাবিলোঁ কি বাহিৰত থাকে অলপ আন্ধাৰ হল সেইটো কাৰণে বাহিৰত উলাই গলো উলাই মেলি গৈ জাস্ট অকণমান হোটেলৰ পৰা অকণমান আগত গৈছোহে উবৰ টেক্সি লবৰ কাৰণে আৰু মোৰ গাটো ইমানেই বেয়া লাগিলে মানে গেছৰ প্ৰবলেম বুলি কম নে কি নাজানো আৰু মানে গেছ হৈ গ'ল নে কি হৈ গ'ল মই গম নাপাওঁ কাৰণ এইকেইদিন ইয়াতে যিবিলাক খানা খাই আছোঁ কালিৰ পৰা আজিলে যিহেতু কালি আহি পাইছোঁ হেনো চ' ইয়াতে ইমান মছলা আৰু আছামিজ থালি তেনেকৈ মানে কালি তেনেকৈ খোৱা নহ'লে কাৰণ জমেটোত বিচাৰিছিলোঁ তাতে এভেইলেবল নাছিলে ডেলিভাৰী আৰু আজি মানে তেনেকৈ হোটেল ৰুমতে থকা হ'ল আৰু ৰুমতে ভাবিলোঁ কি ওলাই মেলি নাযাওঁ আৰু খাবলৈ ভাগৰ লাগি আছে যিহেতু তো হোটেলৰ পৰাই অৰ্ডাৰ কৰিলোঁ ইয়াতে মানে কালিতকৈতো বহুতখিনি বেটাৰ আছিলে আজিৰ খানাটো কালি ডিনাৰত মই জমেটো অৰ্ডাৰ কৰিছিলোঁ ওচৰতে আছিলে এখন ৰেষ্টুৰেণ্ট তাৰ পৰাই অৰ্ডাৰ কৰিছিলোঁ সেইখিনি মানে ৰাইচেই অৰ্ডাৰ কৰিছিলোঁ ৰাইচৰ লগত নান আৰু কি বুলি কয় কিবাকিবি আছিলে আৰু পনীৰ ৰাইতা ডাল মাখনি এনেকুৱা কিবাকিবি ভেৰাইটিজ আইটেম কেইটামান আছিলে 5টা 6টামান হা সেইখিনি খালোঁ খাই পিনি একদম গাটো ইমান বেয়া লাগিলে কাৰণ ইমানেই মছলা ইমানেই অইল কি কম মানে বাটাৰ সেইবিলাকে আৰু খাই পিনি মোৰ অৱস্থা বেয়া হৈ গ'ল তো কালিৰ পৰা মানে লাগিছিলে অকণমান কিবা প্ৰব্লেম হ'ব পাৰে পেটৰ আৰু আজি মানে সেয়া ইভিনিং টাইমত ওলাই যাবলৈ লৈছোঁ এনেকুৱা ৰাস্তাত গৈছোঁহে আধা মোৰ মানে তাৰপিছত মই ভাবিছোঁ হা মোৰ মানে কিবা এটা মানে বমি বমি তেনেকুৱা নিচিনা লাগি আছে সেইকাৰণে মই অভিক ক'লোঁ যে মই নেমুৰ কিবা খাওঁ নেমু পানী তো ওচৰতে আছিলে ফ্ৰুটছৰ মানে জুচৰ দোকান এখন আছিলে তাৰ পৰাই মই নেমু পানী নেমু নাপালোঁ অৰেঞ্জৰ হয় অৰেঞ্জৰ জুচ এক গ্লাছৰ মই অকণমান খাইছোঁ খোৱাৰ পিছতে মানে পূৰা উল্টি আহিবলৈ লৈছে মোৰ মানে কিবা লাগিছে উইকনেছ মাথা চাথা ঘূৰাই গৈছেগৈ তাৰপিছত মই ক'লোঁ কি মই ৰুমত যাওঁ অকণমান মই ৰেষ্ট লৈ ল'ম মই ৰুমত গুচি আহিলোঁ ৰুমত আহি পাই পূৰা উল্টি আৰু যিখিনি খাইছিলোঁ গোটেইখিনি ওলালে এইকেইদিন মোৰ মাথা চাথা গৰম হৈ আছে মানে কি খানা খাইছোঁ মানে আহি পিনি একচুৱেলি মোৰ মানে য'তে যাওঁ ন
ক'ৰবাত যদি যাওঁ নহয় মই যি টি খানাবিলাক খাব নোৱাৰোঁ, বেছি মানে অইলি আৰু বেছি মছলা, একদমেই হজম নহয় মোৰ পেটে, মানে একদমেই হজম নকৰে। কাৰণ আমি ঘৰতো তেনেকৈ খোৱা নহয় ন, তো হেবিটটো নাই। চ' সেইটোৱে আমি বাৰু মেডিচিন লৈ আহিছোঁ, তো এইটো বেছি ইম্পৰ্টেণ্ট যে য'তে আপোনালোকে ট্ৰেভেল কৰে লগতে মেডিচিন নিবই, য'তে হ'লেও ফটছা দৰকাৰ হৈ যাব পাৰে নহয় জানো। চ' মোৰ লগত আছিলে, মই লগে লগে খাই দিলোঁ মেডিচিন। আৰু মই এতিয়া 8টা বাজিলে, 5টা বজাৰ পৰা মই এতিয়া 8টা বজালৈকে মই পুৰা ৰেষ্ট ল'লোঁ। আৰু অভিৰ ইম্পৰ্টেণ্ট কাম আছিলে, ওলাই যাব লগা আছিলেই, মানে ইম্পৰ্টেণ্ট হয়, তো সি গুচি গ'ল। মই তাক ক'লোঁ তুমি গৈ আহা, তুমি নিজৰ কাম কৰি মেলি গুচি আহিবা। তো এতিয়া মই গাটো ভাল পালোঁ, তো আকৌ মই ড্ৰেছ আপ কৰি মেলি যাবলৈ লৈছোঁ। সি মোক ফোন কৰিছে যে তুমি যদি গাটো ভাল পাইছা তেনেহ'লে ওচৰতে মল আছে, তাতে যাওঁ। চ' ময়ো অকণ বেটাৰ ফিল কৰিছোঁ আগতকৈ, বহুত বেছিয়ে মানে বেটাৰ ফিল কৰিছোঁ আৰু, এতিয়া সেনেকুৱা একো লগা নাই। মই গম পাইছোঁ মানে সেই খানা চানা খোৱাৰ পৰাই এনেকুৱা হ'ল বুলি। আৰু সেইকাৰণে মই ভাবিছোঁ ৰাতি কি খাম, এইখিনিতো মই ভুলতো নাখাওঁ। চ' এতিয়া মই মলত যাওঁ, মোৰ মানে উল্টি কৰি কৰি পূৰা পেট খালী হৈ গ'ল ন, এতিয়া পেটত একো নাই মোৰ, কিবা খাওঁ খাওঁ লাগি আছে। সেইকাৰণে মই ওলাইছোঁ যাবৰ কাৰণে মললৈ, তালৈ চাওঁ কি পাওঁ। আৰু অকণমান হেল্ডি টাইপৰ খাবলৈ ট্ৰাই কৰিম। মই জমেট'ত চাইছিলোঁ, মানে আকৌ টাইমো লাগি যাব জমেট'ৰ পৰা অৰ্ডাৰ কৰা, তাতকৈ ভাল নিজে গৈ পিনি খাওঁ আৰু কিবা। চ' অভিও আহি আছে মল, ময়ো যাবলৈ লৈছোঁ তাতে। ইয়াতে আছে এম্বিয়েঞ্চ মল, তালৈকে যাওঁ। আৰু এতিয়া মই ইয়াৰ পৰা অকলে গুচি যাওঁ, আৰু তালৈ সি সিফালৰ পৰা য'ত তাৰ কাম আছিলে, তো তাৰ পৰা সি গুচি আহিব মললৈ, তাত লগ পাম আৰু। ঠিক আছে, এইখিনি কথাই ক'লোঁ আপোনালোকক, ভাবিলোঁ মই শ্বেয়াৰ কৰি দিওঁ কি কি হৈ আছে মোৰ ইয়াতে মানে কণ্ডিশ্যন, যিহেতু ব্লগিং মানে কৰিব পৰা নাই গোটেই দিনটো, তেনেকৈ অলপ গা চা বেয়া আছিলে যে, সেইটো কাৰণে একো নকৰিলোৱেই। আৰু সেইকাৰণে এতিয়া আকৌ চাওঁ আৰু কি দেখাব পাৰোঁ, আশাটো বহুত কম কি দেখাওঁ। ঠিক আছে, তেনেহ'লে ব্লগটো চাই থাকিব। চ' পালোহি জাষ্ট আমি, আৰু এয়া হৈছে এম্বিয়েন্স। আৰু এতিয়া অকণমান খোজকাঢ়ি গৈ আছোঁ মানে ভিতৰৰ ফালে, আৰু বহুত বেছিয়ে ডাঙৰ আৰু ৰাস্তা একো মানে ধৰিব পৰা নাছিলোঁ, কিন্তু লাষ্টত ধৰিব পাৰিলোঁ আৰু, গম পালোঁ আমি বেক চাইড গুচি গৈছিলোঁ ফাৰ্ষ্টে। বাও, কিমান ডাঙৰ দেখিছে আপোনালোকে, এইফালৰ পৰাই যাব পাৰি নেকি অভি? চ' ফাইনেলি আমি আহি পালোঁহি এম্বিয়েঞ্চ মল, ইয়াতে আছে আমাৰ পৰা 4 কিলোমিটাৰ ওচৰতে হয়, দূৰত আৰু। তো ইয়াতে বহুত বেছি ভাল লাগিলে, ইমান ডাঙৰ মল, মানে মই কি ক'ম আৰু, ইয়াত গোটেইখিনি বস্তুটো পায়েই বাৰু। আৰু মই সোমালোঁ ইয়াতে H&M, ভাবিলোঁ H&M-ত যদি কিবা ভাল কিবা উইণ্টাৰ বস্তু আছে নহয় কাপোৰ, তেনেহ'লে মই কিনি ল'ম। কিন্তু চাইছিলোঁ আৰু, কিন্তু মোৰ ইমান ভাল নালাগিলে, যোনটো ভাল লাগিছিলে মোৰ কাৰণে অভাৰ চাইজ বা তেনেকুৱা কিবা প্ৰব্লেম হৈছিলে আৰু। কিন্তু কাপোৰবিলাক চালোঁ, কোৱালিটি খুব ভাল। গুৱাহাটীততো তেনেকৈ H&M নাইয়ে বাৰু শ্ব'ৰুম, আৰু তো সেইটো কাৰণে আমিতো অনলাইনতে কিনা হয়, তো ইয়াতে H&M-ৰ হেৰি আছিলে, তো ইয়াতে চালোঁ। আৰু বাকী আপোনালোকক মলটো অলপ দেখাই দিছোঁ, চাওকচোন কিমান এটা ডাঙৰ মল দেখা পাইছে, মানে বহুত বেছিয়ে ডাঙৰ।
সো বহুত ভাল লাগিলে। আৰু এতিয়া আমি বিচাৰি আছোঁ ফুড কোর্ট যোনফালে খাব পাৰি, আৰু সেই চাইডটো বিচাৰি আছোঁ কোনটো চাইড আছে। যিহেতু ফাৰ্ষ্ট টাইম আহিছোঁ এইটো মলত, আগে পিছে অহাও নাই, তো নিজে কনফিউজ হৈ গৈছোঁ যে কোনফালে গৈ কোনফালে ওলাই গৈছোঁ। আৰু ফাইনেলি পালোঁ আৰু বিচাৰি ফুড কোর্টটো। মোৰ খাবলৈ আছিলে বাৰ্গাৰ, তো আমি গ'লোঁ মেকড'নাল্ডত, তাতে গৈ পিনি বাৰ্গাৰ অৰ্ডাৰ কৰিলোঁ আৰু আমি দুয়োটাই আৰামছে ধুনীয়াকৈ খাই ল'লোঁ এনজয় কৰি। বাৰ্গাৰ বহুত টেষ্টি আছিলে আৰু তেনেকৈ আৰু আমাৰ ৰাতিৰ টাইমটো তেনেকৈ স্পেণ্ড কৰিলোঁ দুয়োটাই একেলগে, যিহেতু দিনটো ৱেষ্ট আৰু গাটো বৰ এটা ইমান ঠিক নাছিলে ফাৰ্ষ্ট ডে। সেইখিনি গোটেই আপোনালোকক ক'লোঁৱেই। হেল্ল' গাইজ, আহি পালোহি ৰুম আৰু মইতো ৰ'ব দেই, মই চাই দিছোঁ কেইটা বাজিছে জানো, পাই ধৰিবগৈ পৰা নাই ফোনটো, মানে 10টা বাজি গ'ল, মানে 10:30 হৈ গ'ল আৰু চাগে আহি পাওঁতে পাওঁতে। চ' ৰুম আহি পাই কাপোৰ কানি চেঞ্জ কৰি ল'লোঁ, কিন্তু মুখ চুখ ধোৱা নাই, এতিয়া ধুব লাগিব আৰু। তো বহুত বেছি ভাল লাগিলে, ইমান ডাঙৰ মল, মানে কি ক'ম, মানে বহুত বেছি ডাঙৰ, তাত মানে গোটেই ঘূৰোতে ঘূৰোতে মল মানে চাওঁতে চাওঁতে মানে বহুত টাইম লাগি যাব, মানে দুঘণ্টাত মানে একো নহয় আৰু। আমিতো দুঘণ্টাত কমপ্লিট কৰিবই নোৱাৰিলোঁ, আমাৰ ইমান দুঘণ্টা তাত থাকিলোঁ। তাৰপিছতে খালোঁ মেলিলোঁ বাৰ্গাৰ, তো সেয়ে গোটেইখিনি আৰু ভাল লাগিলে, এম্বেন্স মল চালোঁ আৰু সেয়ে। বাকী আৰু আজি একো নাই কৰিবলগীয়া বা আৰু যাব লগাটো নাই আজি, যিহেতু ৰাতি হ'ল এতিয়া। আৰু কাইলৈ দেখাম কি কৰোঁ কি নাই গোটেইখিনি আপোনালোকক। চ' কাইলৈ ভিডিঅ'টো বেছি স্পেচিয়েল হ'বলৈ গৈ আছে, মানে এই ভিডিঅ'টোৰ লগতে মই দিম আৰু গোটেইখিনি আপোনালোকক। চ' আপোনালোকে চাই থাকিব, আজি ডে ওৱান হাফ, আৰু হাফ মানে ইভিনিং টাইমৰ পৰা ষ্টাৰ্ট কৰি পিনি ব্লগটো, কাইলৈৰ দিনটো কি কি হয় নহয় এইবিলাক দেখাম আৰু। চ' চাই থাকিব, ঠিক আছে, আজিলৈ আহোঁ তেতিয়াহ'লে, আকৌ কাইলৈ পুনৰ লগ পাম আপোনালোকক। বাই, গুড নাইট।